এয়া বয়ে ধুনিয়াকে দলিচা গুঠি আছে আপোনালোকে বৌ চেনেলটো চাব দেই ধুনীয়া ধুনীয়াকে বৌহে বৌ বস্তুবোৰ বনাই বনাই দি থাকে আৰু যিসকলে চাই বৌক ছাবস্ক্রাইব কৰি দিব বৌ চেনেলটোতো বহুত বস্তু বনোৱা দিয়া আছে দেখিবই আৰু ৰন্ধা বঢ়াও বহুত ধুনীয়াকে কৰিব জানে চাই থাকিব বৌয়ে দি থাকিব ভিডিঅ'বিলাক এজনী মোৰ মৰমৰ বহুত মৰমৰ মানে ছিষ্টাৰ হয় ববি তাই মানে মোৰকে চবতকে মৰমৰ মানে তাইৰ অন্তৰখন মোৰ লগত মানে কি বহুত একে খাপ খাই গৈছে আৰু দুইজনী মনবিলাক আৰু 100% মিলে গতিকে মানে আমি মানে মানে বেষ্ট ফ্ৰেণ্ড হয় বেষ্ট মানে ছিষ্টাৰ হয় এই এনেকুৱা ধৰণৰ মানে চবৰ লগতে সহজতে মিলি যাব পাৰোঁ মানে ন যিকোনো কাম কামবিলাকো মিলে খোৱা বোৱা ৰন্ধা বঢ়া ক'ৰবালৈ যোৱা ভ্ৰমণ কৰা সকলোতে আমি দুইজনীয়ে সম্পূৰ্ণ মিলি যাওঁ প্ৰায় মিলোঁ দিয়ক ন গতিকে ববিৰো এটা চেনেল আছে কি ববি ববি ডট টিকু ব্লগ ববি ডট টিকু ব্লগ ববি চেনেলটো ছাবস্ক্রাইব কৰিব লাইক কৰিব ববি ডট টিকু ব্লগ মোৰ দুইটা চেনেল ছাবস্ক্রাইব কৰিব লাইক কৰিব মই কিন্তু বস্তুবিলাক বহুত ধুনীয়াকে বনাই দেই আপোনালোকে চাব কিন্তু নাচালে পস্তাব বহুত ধুনীয়াকৈ বনায় চাই থাকিব যিসকলে চাই ভিউৱাৰসকলে কৈছোঁ আৰু ছাবস্ক্রাইব কৰিব নকৰাকৈ নাথাকিব মই বনাওঁ ডোৰমেট ৱালমেট ডোৰ বৌয়ে বনোৱা বস্তু আছে অৱশ্যে মই ইয়াত দেখাবও পাৰোঁ এই ফুলৰ টাব আছে ইমান ধুনীয়াকৈ সজাই ৰাখিছে বৌয়ে ইয়াতে ধূপ দি থৈছে আৰু বেলেগ বেলেগো আছে ডাঙৰ ডাঙৰ আছে আৰু এই ৱালখনলৈ চাওক ইয়াৰ বৌহঁতে নিজে বনোৱা হয় বৌ হাতেৰে ইমান ধুনীয়াকৈ বনাই দিছে আৰু ইয়াত টেবুলৰ ওপৰত সজাই থোৱা আছে ইয়াৰ বেৰা চেৰা আছে ইয়াত দেখিছেনে বাৰু ইয়াত ধুনীয়াকৈ সজাই থৈছে ইয়াৰ বৌয়ে বনোৱা হয় ইয়াৰ ৱাল পেইণ্টিং বৌ ছোৱালীয়ে বনোৱা হয় মানে হাতে বনোৱা বস্তু বহুত আছে এতিয়া এইটো ৰুমত নাই সিটো ৰুমত আছে মই বাৰু পিছত দেখাই দিম আপোনালোকক